Hello everyone, welcome back to the series of Class 9 Mathematics. This is part 5 of topic-wise journey through Class 9 Mathematics. I really hope that tumalake yare agor part to sai aisa because we are building the concept step by step. And tumalake eta part skip kora is like tumalake movie ekhonot mid scene jump kori asa. But don't worry, jodi tumalake miss korisa tenahole pause this video, agor part to sai concept to ebar buji lua, link tumalake description or pin comment ot pai jaba and then come right back. আৰু যোনে লাষ্ট পাৰ্টটো অলৰেডি চাইছা দেন লেটছ কণ্টিনিউ সো এতিয়া আমি চাম যে নম্বৰ লাইনত ইৰেচনেল নম্বৰ এটা কেনেকৈ এক্সপ্ৰেছ কৰে আৰু ইৰেচনেল নম্বৰ এক্সপ্ৰেছ কৰিবৰ কাৰণে সবচে সৰু ইৰেচনেল নম্বৰটো হ'ল √2 ইয়াতকৈ সৰু ইৰেচনেল নম্বৰ আছে বাট আমাৰ কাৰণে এতিয়া কাৰণে আমি ধৰি ল'ম কি √2 বিকজ √2 টো নম্বৰ লাইনত এক্সপ্ৰেছ কৰিব যদি এবাৰ শিকি যোৱা তোমালোকে যিকোনো ধৰণৰ ইৰেচনেল নম্বৰ লাইনত পুট কৰিব পাৰিবা তেনেহলে আহা আমি চাও √2 টো নম্বৰ লাইনত কেনেকৈ আমি ৰিপ্ৰেজেন্ট কৰিম নাও নম্বৰ লাইনত ৰিপ্ৰেজেন্ট কৰা মানে কি নম্বৰ লাইনত ৰিপ্ৰেজেন্ট কৰা মানে তোমালোকক মই যদি এনে এটা এক্সাম্পল দি দেখাও এডাল হ'ল স্কেল এটা যদি মই এটো 0 1 2 3 4 এনেকৈ যদি দেখাও আৰু যদি মই বোলে এনেকুৱা এটা লাইন বনাইছো যে ইয়াৰ পৰা মই বোলে 0 ৰ পৰা 3 লৈকে আছে সো এই লাইনডালৰ লেংথ কিমান হ'ব এই লাইনডালৰ লেংথ হ'ব 3 ইউনিটস 3 সেন্টিমিটাৰ 3 ইঞ্চ 3 মিটাৰ যিকোনো ক'ব পাৰা তোমালোকে এটা এই লাইনডালৰ লেংথ তোমালোকে 3 ইউনিটস বুলি কিয় কৈছা বিকজ এই লাইনটো 0 ৰ পৰা 3 লৈকে গৈছে ক্লিয়াৰলি হয়নে আমি স্কেল দিওতো হেনেকে জোখো এতিয়া চোৱা সেম বস্তুটো সেম কনসেপ্ট আমি নম্বৰ লাইনত যেতিয়া ইৰেচনেল নম্বৰ এক্সপ্ৰেছ কৰিব লাগে তেতিয়া আমি সেম বস্তুটো এপ্লাই কৰিম কেনেকৈ এপ্লাই কৰিম চোৱা আমাক লাগে √2 অন দা নম্বৰ লাইন আমি জানো যে √2 টো ইৰেচনেল নম্বৰ বাট কিবাকে যদি আমি √2 ৰ লেংথটো গম পাও যে ইমানখিনি লেংথ হলে √2 হ'ব তেতিয়াতো আমি নম্বৰ লাইনত ৰিপ্ৰেজেন্ট কৰিব পাৰিম আৰু তাৰ কাৰণে আমাক লাগা হ'ব এটা বহুত পুৰণা ফৰ্মুলা যেটো তোমালোকে সৰুৰ পৰা পাই আছা হেতু হ'ল পাইথাগোৰাছ থিওৰেম এটা চোৱা ইমেজিন কৰা এটা ট্ৰায়াঙ্গল আছে এটা ৰাইট ট্ৰায়াঙ্গল আছে কেনেকুৱা ৰাইট ট্ৰায়াঙ্গল আইসোসেলেস ৰাইট ট্ৰায়াঙ্গল ইয়াতে O A আৰু B ইয়াতে A পইণ্টত আছে আমাৰ 90 ডিগ্ৰী এংগলটো বা ৰাইট এংগলটো এটা চোৱা যদি O এৰ লেংথ 1 ইউনিট হয় OB এৰ লেংথও যদি 1 ইউনিট হয় তেতিয়া হলে কি হ'ব এটো এটা ৰাইট ট্ৰায়াঙ্গল যাৰ টু সাইডস আর ইকুয়াল হলে আমি আইসোসেলেস কওঁ ন সো এটো এটা আইসোসেলেস রাইট ট্রায়াঙ্গল এটা এনেকুৱা ট্রায়াঙ্গল যাৰ বেস আছে 1 ইউনিট যাৰ হাইট আছে 1 ইউনিট সো ইয়াতে যদি মই পাইথাগোৰাছ থিওৰেম এপ্লাই কৰো তোমালোকে চোৱা OB ৰ লেংথ কিমান পাব পাৰো পাইথাগোৰাছ থিওৰেমটো কি আছিল hypotenuse square is equal to sum of the square of the other two side মানে বাকি দুটা সাইডক স্কয়ার কৰি এড কৰিলে hypotenuse squareৰ ইকুৱেল পাম সো ইয়াতে আছে 1 স্কয়ার ইয়াতে আছে 1 স্কয়ার সো 1 plus 1 এটো হৈ গল 2 রাইট therefore OB length কিমান হ'ব OB length হৈ যাব √2 এটা চোৱা মটো গম পাইছো যে মই যদি এটা এনেকুৱা ট্ৰায়াঙ্গল বনাও যাৰ বেসটো 1 ইউনিট থাকে যাৰ হাইটটো 1 ইউনিট থাকে তেতিয়া হলে সেই ট্ৰায়াঙ্গলটোৰ যেটো হাইপোটেনাস আছে হাইপোটেনাস ডাল হৈ যাব √2 ইউনিটস তাৰ মানে এই ট্ৰায়াঙ্গলটোৰ যেটো হাইপোটেনাস আছে সেই হাইপোটেনাসৰ লেংথটোই আমাক √2 ইউনিট ৰিপ্ৰেজেন্ট কৰিব ৰাইট এতিয়া নম্বৰ লাইনত হেখিনি বস্তু কেনেকৈ ড্ৰ কৰিম সেই বস্তুটো মই তোমালোকক ইয়াতে এই ট্যাবত দেখাব নোৱাৰো বিকজ ইয়াতে মোৰ কম্পাছৰ ফিচাৰটো নাই সো আহা মই তোমালোকক হেতু পেপাৰ ড্ৰ কৰি দেখাই দি আছো সো আমি এইমাত্ৰ দেখিলো যে যদি আমাৰ হাতত এনেকুৱা এটা ট্ৰায়াঙ্গল থাকে যেটো ট্ৰায়াঙ্গলৰ বেসটো 1 ইউনিট হয় আৰু হাইটটো যদি 1 ইউনিট হয় তেতিয়া হলে সেই ট্ৰায়াঙ্গলটোৰ হাইপোটেনাসটো পাইথাগোৰাছ থিওৰেম মতে আমি কিমান পাম √2 ইউনিট সো আমি যদি সেই √2 ইউনিট লেংথৰ যদি লাইনডাল পাই যাও আমি এটা নম্বৰ লাইনত ইজিলি তাক আমি ৰিপ্ৰেজেন্ট কৰিব পাৰিম হয়নে সো হেতু কাৰণে আমি কি কৰিছো মই নম্বৰ লাইনডাল ড্ৰ কৰি লৈছো ইয়াত মই 1 ইঞ্চত এনেকৈ ইউনিট কিটা বহাই লৈছো যে 0 1 2 3 4 এই গোটেই কিটাৰ মাজত গ্যাপ আছে 1 ইঞ্চ কৰি বিকজ 1 সেন্টিমিটাৰ ললে বহুত সৰু হৈ যায় সেইকাৰণে মই 1 ইঞ্চ স্কেল লৈছো সো চোৱা ইয়াতে মই এটা ট্ৰায়াঙ্গল লৈছো যে OA যিটোৰ বেস আছে OA and OA আছে আমাৰ 1 ইঞ্চ এতিয়া যদি মই ইয়াতে এটা ট্ৰায়াঙ্গল বনাও বা হাইট এডাল বনাও যাৰ হাইট আছে 1 ইঞ্চ সো ইয়াতে মই 1 ইউনিটে লৈছো 1 ইউনিট মানে মোৰ কাৰণে 1 ইঞ্চ হৈ আছে আৰু যদিহে মই হাইপোটেনাস ডাল জয়েন কৰো
Suppose this is B point. So যদিহে মই ইয়াতে হাইপোটেনাছডাল জইন কৰোঁ তেতিয়াহ'লে মই এই হাইপোটেনাছডালৰ লেংথ পাম কিমান √2 ইউনিট ৰাইট ইয়াত OA আছে 1 ইউনিট AB আছে 1 ইউনিট তেতিয়াহ'লে মই হাইপোটেনাছৰ লেংথ হ'ব কিমান √2 ইউনিটছ চ' মই গম পালোঁ যে মোৰ OB ডালৰ লেংথ আছে √2 ইউনিটছ চ' এতিয়া কি কৰিম কম্পাছডাল ল'ম কম্পাছডাল লৈ মই মেজাৰ কৰিম Oৰ পৰা B লৈকে লেংথ কিমান আছে এইখিনি চোৱা Oৰ পৰা B লৈকে এইখিনি লেংথ আছে তাৰপিছত মই কি কৰিম ওক চেণ্টাৰ বনাই OB ৰেডিয়াছটো লৈ মই ইয়াৰ পৰা এটা আৰ্ক ড্ৰ কৰিম চোৱা OB লেংথ যিমান আছে চোৱা OB লেংথ যিমান আছে মই এইখিনি কৰোঁতে মই এই আৰ্কডাল পাইছোঁ ৰাইট তোমালোকক মই আকৌ এবাৰ দেখাই দিছোঁ যদিহে তোমালোকৰ ভালকৈ দেখা পোৱা নাই কেমেৰা এংগলটোৰ কাৰণে চোৱা ইয়াতে OB আছিল এইখিনি লেংথ আৰু OB লেংথক মই ৰেডিয়াছ বনাই যদি মই এটা আৰ্ক ড্ৰ কৰোঁ মোৰ নাম্বাৰ লাইনত সেইটো এই পইণ্টটোত ইণ্টাৰচেক্ট কৰি আছে ৰাইট তাৰ মানে মই এইটো বস্তু ক'ব পাৰিমনে যে মোৰ OB লেংথ যদি √2 ইউনিট হয় মোৰ O আৰু এই পইণ্টটোৰ লেংথটো √2 ইউনিটছে হ'ব হয়নে Suppose this is C point so মই ইয়াতে লিখি দিব পাৰিম যে OC represents √2 I hope তোমালোকে এইখিনি বুজি পাইছা ইয়াতে OC মানে হ'ব এই লেংথডাল এইখিনি হ'ব √2 ইউনিটছ এইখিনি হ'ব √2 ইউনিটছ I hope তোমালোকে এইখিনিলৈকে বুজি পাইছা এতিয়া আহা আমি চাওঁ এই √2 লাইনডালক বেছ কৰি আমি √3 √4 √5 এইবোৰ নম্বৰ কেনেকৈ প্লট কৰিব পাৰোঁ So I hope তোমালোকে √2 লাইনডালৰ লেংথটো কেনেকৈ ওলাব পাৰিবা ইউজিং পাইথাগোৰাছ থিয়ৰেম তোমালোকৰ ক্লিয়াৰ হৈছে So এতিয়া আমি সেম থিয়ৰেমটো এপ্লাই কৰি √3 √4 বা √5ও কেনেকৈ ওলাব পাৰি সেইটো চাম আমি তো চোৱা আগৰ ট্ৰায়াঙ্গলটোত কি আছিল যদি বেছ 1 ইউনিট হাইট 1 ইউনিট তেতিয়াহ'লে হাইপোটেনাছ পাইছিলোঁ √2 ইউনিট এতিয়া এটা এনেকুৱা ট্ৰায়াঙ্গল লোৱা এতিয়া কিন্তু আইচোচেলিছ ট্ৰায়াঙ্গল নহয় এতিয়া আমি এনেকুৱা এটা ৰাইট ট্ৰায়াঙ্গল লৈছোঁ যাৰ বেছ আছে √2 ইউনিটছ যাৰ হাইট আছে কিন্তু 1 ইউনিট হাইটটো সদায় 1 ইউনিটে থাকিব বেছটো আমাৰ চেঞ্জ হৈ গৈ থাকিব তেতিয়াহ'লে আমি হাইপোটেনাছ কিমান পাম Say this is ABC triangle. Eta swa AC square equal to sum of the square of the other two sides. So etu hobo 1 √2 square mane kiman 2 so palu kiman 3. Therefore AC equal to kiman pam AC equal to pam ami √3. So etur pora ki bujilo eta jodi enuka triangle ami banao jar base tu ase √2 units jar height ase 1 unit তেতিয়াহ'লে আমি তাৰ হাইপোটেনাছ কিমান পাম হাইপোটেনাছ পাম √3 ইউনিটছ সিমিলাৰলি যদি আমি এটা এনেকুৱা ট্ৰায়াঙ্গল বনাও যাৰ বেছটো √3 থাকিব হাইট থাকিব অনলি √1 ইউনিট তেতিয়াহ'লে তাৰ আমি হাইপোটেনাছ কিমান পাম সাপোজ দিস ইজ PQR ট্ৰায়াঙ্গল মই এনে ৰেন্ডম নাম লৈ আছো ইয়াতে নামকেইটাৰ একো মিনিং নাই সে দিস ইজ √3 ইউনিটছ হাইট আছে 1 ইউনিটছ তেতিয়াহ'লে আমি ইয়াতে চোৱা PR square equal to 1 square plus √3 square this is 1 √3 square মানে 3 so 4 therefore PR মানে পালো √4 units হয়নে so যদি এটা এনেকুৱা ট্ৰায়াঙ্গল থাকে যাৰ বেছ √3 হাইট 1 ইউনিট তেতিয়াহ'লে তাৰ হাইপোটেনাছ কিমান পাম হাইপোটেনাছ পাম আমি √4 units I hope তোমালোকে এইখিনি বুজিছা ইয়াতে আমি যেতিয়া বেছটো চেঞ্জ কৰি গৈ থাকিম মানে আগৰ ট্ৰায়াঙ্গলটোৰ যিটো হাইপোটেনাছ হ'ব হেতু নেক্সট ট্ৰায়াঙ্গলটোৰ বেছ হ'ব হেতুৱে মনত ৰাখিবা তোমালোকে আৰু হেখিনি ইউজ কৰি আমি √3 √4 বা √5 কেনেকৈ নাম্বাৰ লাইনত বনাব পাৰি আহা এতিয়া মই তোমালোকক আকৌ পেপাৰত কৰি দেখাও So again আমি চালো যে যদি আমাৰ এনেকুৱা এটা ট্ৰায়াঙ্গল থাকে যাৰ বেছটো √2 ইউনিটছ আৰু হাইটটো যদি সেম 1 ইউনিটে হয় তেতিয়াহ'লে তাৰ হাইপোটেনাছটো হ'ব √3 ইউনিটছ ৰাইট তো এতিয়া চোৱা আমি অলৰেডি এইটো ট্ৰায়াঙ্গল ড্ৰ কৰিছিলোঁ মই এইটো আকৌ এবাৰ তোমালোকক ড্ৰ কৰি দেখাও বিকজ সেইটো √2ৰ কাৰণে হ'ব আৰু এবাৰ আমি চাওঁ √3 √4 √5 এইবোৰ কেনেকৈ হ'ব
সো এক্সাম এটা বস্তু তোমালোকে গম পাইছা যে এক্সামত যদি তোমালোকৰ আহে যে √3 নাম্বাৰ লাইনত ৰিপ্ৰেজেণ্ট কৰা তেতিয়াও তোমালোকে √2টো কিন্তু আগতে বনাই ল'ব লাগিব এইটো মই 0 1 2 3 এইটো দিলোঁ -1 -1টো একো দৰকাৰ নাই তথাপি জাষ্ট নাম্বাৰ লাইনডালৰ কাৰণে দি থৈ দিছোঁ সো আমাৰ কি আছিল এটা এনেকুৱা ট্ৰায়াংগল যাৰ বেছ আছে 1 ইউনিট সো এই ট্ৰায়াংগলটোৰ বেছটো আছে 1 ইউনিট এটা এনেকুৱা ট্ৰায়াংগল যাৰ হাইট আছে 1 ইউনিট সো ইয়াতে 1 ইউনিট মানে মোৰ কাৰণে আছিল 1 ইঞ্চ আৰু মই যদি তাৰ হাইপোটেনাছডাল জইন কৰোঁ বা হাইপোটেনাছডাল ড্ৰ কৰোঁ তেতিয়াহ'লে মই হাইপোটেনাছ পাম √2 ইউনিটছ ৰাইট এইটো আছিল √2 ইউনিট এতিয়া মই √3 বনাবৰ কাৰণে মোক এটা এনেকুৱা ট্ৰায়াংগল লগা হ'ব যাৰ বেছটো আছে √2 ইউনিট সো চোৱা মই এই ট্ৰায়াংগলটোকে এই পেজটোকে যদি মই অলপমান টিল্ট কৰি দিওঁ তোমালোকে দেখা পাইছা যে এতিয়া মোৰ ট্ৰায়াংগলটোৰ বেছ হৈ গ'ল √2 সো এইটো √2 মই অলৰেডি আছে মোৰ লগত সো মই ইয়াৰ ওপৰত যদি এটা পাৰ্পেণ্ডিকুলাৰ লাইন ড্ৰ কৰোঁ আচ্ছা তোমালোকে পাৰ্পেণ্ডিকুলাৰ লাইন বনাব যদি দিগদাৰ পোৱা এইটো বস্তু চোৱা তোমালোকৰ স্কেলডালত এনেকুৱা বহুত কিতাপ আঁচ থাকে নহয় এনেকৈ এই দীঘল দীঘল আঁচকেইডাল যে আছে সো এই আঁচকেইডাল তোমালোকৰ স্কেলৰ যিটো এডজ আছে এডজৰ লগত সদায় পাৰ্পেণ্ডিকুলাৰ হৈ আছে ৰাইট এই এংগলটো আমি সদায় 90 ডিগ্ৰী পাম সো যদি তোমালোকে পাৰ্পেণ্ডিকুলাৰ লাইন বনাব দিগদাৰ পোৱা তেনেহ'লে তোমালোকে এইটো চোৱা মই এইটো তোমালোকক জুম কৰি দিছোঁ অলপমান তোমালোকে এইটো চোৱা এই যে মোৰ স্কেলৰ এই দীঘল আঁচডাল যে আছে এই দীঘল আঁচডাল আৰু মোৰ যিটো বেছ হ'ব মই যাৰ ওপৰত পাৰ্পেণ্ডিকুলাৰ ড্ৰ কৰিম সেই তাৰ লগত মই মিলাই লৈছোঁ চোৱা এই দীঘল আঁচডাল আৰু মই এই আঁচডাল মিলাই লৈছোঁ পুৰাপুৰি এলাইন হৈ গৈছে মই যদি এনেকৈ বেকা হৈ থাকে তেতিয়া কিন্তু পাৰ্পেণ্ডিকুলাৰ নহ'ব মোৰ আঁচডাল হ'ব লাগিব পুৰাপুৰি পাৰফেক্টলি এলাইন এইটো চোৱা পাৰফেক্টলি এলাইন হৈছে এতিয়া যদি মই ইয়াৰ ওপৰত এই 1 ইঞ্চ এডাল যদি লাইন ড্ৰ কৰোঁ 1 ইঞ্চ লাইন এডাল যদি ড্ৰ কৰোঁ মই পাই যাম তাৰ পাৰ্পেণ্ডিকুলাৰ এই এংগলটো পাৰ্পেণ্ডিকুলাৰ হ'ব ৰাইট এতিয়া চোৱা এতিয়া যদি মই এই লাইনডাল জইন কৰোঁ সো এতিয়া এইটো নতুন ট্ৰায়াংগল পালোঁ নহয় ইয়াৰ বেছ হৈ গ'ল √2 আৰু ইয়াৰ হাইট হৈ গ'ল 1 ইউনিট তেতিয়াহ'লে এই ট্ৰায়াংগলটোৰ যিটো হাইপোটেনাছ হ'ব হাইপোটেনাছডাল হ'ব √3 ইউনিট আৰু এতিয়া এগেইন আমি ছেম কৰিম আমি কম্পাছডাল ল'ম কম্পাছডাল লৈ আমি মেজাৰ কৰিম ইয়াৰ লেংথ কিমান আছে আমি দেখিবলৈ পাইছোঁ যে এইখিনি আছে আমাৰ √3 এইখিনি হ'ব সো মই বাছ ইয়াৰ পৰা এটা আৰ্ক ড্ৰ কৰিলে হ'ল এনেকৈ সো এই লাইনডাল যিহেতু মোৰ √3 ইউনিট আছিল সো মই এইখিনি যিখিনি লেংথ পাইছোঁ এইখিনিও মই √3 ইউনিটছে পাম এইখিনি যিহেতু √3 ইউনিট হৈছে মই এইটো পইণ্টৰ নাম দিলোঁ ডি পইণ্ট মই ইয়াতে লিখি দিব পাৰিম ডেট OD represents √3 ৰাইট এতিয়া মই বোলে √4ও বনাব লাগে √4 যদি বনাব লাগে √4 মানে কিমান 2 মইতো জানো যে এইখিনিৰ পৰা এইখিনিলৈকে 2 ইউনিট আছে এইখিনিলৈকে 1 ইঞ্চ এইখিনিলৈকে 2 ইঞ্চ আছে ইঞ্চ মানে কি মোৰ কাৰণে ইউনিট আছিল সেইটো সো মই যদি এইখিনি ড্ৰ কৰোঁ ইট শুড গিভ মি √4 ইউনিট বাট সেইটো মই যদি ইয়াতে ড্ৰ কৰি দেখাব লাগে সো মোক এনেকুৱা এটা ট্ৰায়াংগল লগা হ'ব যিটো ট্ৰায়াংগলৰ বেছটো হ'ব লাগিব এইবাৰ √3 ট্ৰায়াংগলটো যদি বেছটো √3 হয় তেতিয়াহ'লে তাৰ ওপৰত যদি মই পাৰ্পেণ্ডিকুলাৰ ড্ৰ কৰোঁ মই সেইটো ট্ৰায়াংগলৰ হাইট পাই যাম 1 ইউনিট তেনেহ'লে সেই ট্ৰায়াংগলটোৰ যিটো হাইপোটেনাছ মানে এইটো পাৰ্পেণ্ডিকুলাৰ লাইন ন এই ট্ৰায়াংগলটোৰ যিটো হাইপোটেনাছ হ'ব সেই হাইপোটেনাছডাল হ'ব আমাৰ √4 ইউনিটছ এইটো হৈ যাব √4 ইউনিটছ এগেইন মই এই লেংথটো ইয়াতে মেজাৰ কৰি ল'ম কিমান আছে এইখিনি আছে আৰু এইখিনি আহি পাৰফেক্টলি মোৰ 2ৰ মাজেদি গৈছে বিকজ √4 মানে 2 সো ইয়াতে মই কি লিখিম ইয়াতে মই লিখি দিম এইটো ই পইণ্ট বুলি এজিউম কৰোঁ যে তেতিয়া মই ক'ম কি OE represents √4 √5 যদি এতিয়া কৰিব লাগে তেতিয়া কি কৰিম তেতিয়া এগেইন ছেম √5ৰ কাৰণে মই এনেকুৱা এটা ট্ৰায়াংগল ল'ম যাৰ বেছটো √4 বেছ যদি √4 হয় আৰু হাইট যদি মই 1 ইউনিট লওঁ
হাইট যদি মই 1 ইউনিট লওঁ, চি এইটো পাৰ্পেণ্ডিকুলাৰ লাইন ড্ৰ কৰিছোঁ, পাৰ্পেণ্ডিকুলাৰ হাইট 1 ইউনিট আছিল, আগৰ ট্ৰাইংগলততো হাইট 1 ইউনিট আছে। মই যদি এতিয়া এই হাইপটেনাছডাল জইন কৰোঁ, তেতিয়াহ'লে মই কি পাই যাম? √5 পাম। হাইপটেনাছডালৰ যিটো লেংথ হ'ব সেইটো হ'ব √5 ইউনিটছ, ৰাইট? চ' মই যদি এতিয়া এইখিনি মেজাৰ কৰোঁ, এইটো মেজাৰ কৰি ল'লোঁ, এইখিনি আছে মোৰ O আৰু এই পইণ্টটোৰ মাজত ডিষ্টেঞ্চ, অলপমান আৰু বঢ়াই দিছোঁ এইখিনি, অলপ আৰু বঢ়াই দিছোঁ এইখিনি। চ' এই বস্তুটো যদি মই লাইনডাল বনাওঁ, এই আৰ্কটো যদি বনাওঁ, তেতিয়াহ'লে মোক দিব √5 ইউনিটছ। চ' এই পইণ্টটো মই দিছোঁ F পইণ্ট বুলি, চ' মই ইয়াতে লিখিব পাৰিম যে OF represents √5. Similarly, তোমালোকক যদি এতিয়া √6, √7 দিয়ে, তোমালোকে ইয়াৰ ওপৰত 90 ডিগ্ৰী লাইন বনাই গৈ থাকিবা আৰু তোমালোকে এনেকুৱা এটা স্পাইৰেল টাইপ ডায়েগ্ৰাম এটা পাই গৈ থাকিবা। চ' আই হোপ তোমালোকে এতিয়া ইৰেচনেল নাম্বাৰ লাইক √2, √3, √4, √5 বা √6, 7, 8 যিকোনো নাম্বাৰে তোমালোকে নাম্বাৰ লাইনত এতিয়া পুট কৰিব পাৰিবা। এইটো তোমালোকৰ এক্সামৰ কাৰণে এটা বহুত ইম্পৰ্টেণ্ট টপিক, তোমালোকে এইটো চাই যাবা ভালকৈ। এক্সামত তোমালোকৰ যিকোনো এটা নাম্বাৰ বা যিকোনো 2-3টা নাম্বাৰ সেম নাম্বাৰ লাইনডালতে ড্ৰ কৰাটো আহিব পাৰে। চ' আই গেছ তোমালোকৰ এইখিনিলৈকে ক্লিয়াৰ হৈছে। যদি কিবা ডাউট আছে মোক ইউটিউবৰ কমেণ্ট ছেকশ্যনত নহয়তো মোক ইনষ্টাগ্ৰামত DM কৰি তোমালোকে জনাব পাৰা। আৰু আমি এতিয়া নেক্সট টপিকত চাম যে ইৰেচনেল নাম্বাৰ আমি জিঅ'মেট্ৰিকেলি কেনেকৈ ৰিপ্ৰেজেণ্ট কৰোঁ। যদি তুমি লাষ্টলৈ আছা, দেন কংগ্ৰেচুলেশ্যন, ইউ আৰ নট জাষ্ট ৱাচিং মেথ, ইউ আৰ লেভেলিং আপ। লিভ এ থাম্বছ আপ ইন দ্য কমেণ্ট ছেকশ্যন চ' দেট আই ন' দেট ইউ আৰ দ্য ৰিয়েল ওৱান। আৰু এই ভিডিঅ'টোৱে তোমাক যদি হেল্প কৰিছে, তেনেহ'লে ডোণ্ট ফৰগেট টু গিভ এ লাইক, ছাবস্ক্ৰাইব টু দ্য চেনেল এণ্ড অলছ' শ্বেয়াৰ কৰিবা তোমাৰ ফ্ৰেণ্ডছৰ লগত যিয়ে মেথছত ষ্ট্ৰাগল কৰি আছে। See you in the next class. Until then, stay smart, stay sharp, and stay ahead.